Hello everyone. So many you welcome করে আছে আৰু খুব আছে সব মানুহ পাল আছে গুনা কালি পৰশু একটা পৰা একটা পার্সেল পঠাইছে তো ফাইনালি আহি কিনা পৌঁছিছে তো ইম্ফল পৰা পতা লগা আছে তো পৌঁছিনা আছে পিছি পাৰে আছে কি কি হাৰি দিছে মাইকি আৰু তাই লগা ককাই কামৰা তো আনবক্সিং কৰি না চাব ভিতৰতে কি কি আছে পিছি পাৰে আছে তো চলো কি আছে দেখাই দিব দে আপনি কান কি দে চাকু তো সুধিব দেই কি হালি দিছে তাই গান চাব দেই নাম্বার 1 এইটো তো পাঁচা কান লাগা কিবা ফর্ম একটা আছে তো মই কাম লাগিছে তো ভাঙা লাগা আছে কাঁচা লাগা আৰু ইয়াতে লাস্টে চাব কি আছে এইটো তাতে ইয়াতে বাপৰে বাপ এতে এটো কি আছে itu miku আছে miku তিনটা পকেট আছে ইমান বেছি আইয়া তিনটা পকেট বা এইটো বেছি দিন গাবলৈ আছে আৰু ইয়াতে এইটো সানডে কফি এটা আছে এইটো বেছি ভাল হৈছে আৰু ইয়াতে বি আছে একটা টাই কফি টাই কফি দুইটা টাই কফি একটা সানডে একটা আৰু মেগি দুইটা আৰু এইটো সিলিন্ডার এইটো ইমান বেছি বজাইছে 1 2 3 4 5 6 6টা সিলিন্ডার আছে এইটো মই কত মইনা দেখিছে ইয়াতে অলপ দাম হ'ব মই দাদিবা মাঙা লাগা আছে 6টা হৈছে বেছি হৈছে থ্যাংক ইউ আৰু এইটো চফি সীমাপুৰ পৰা লৈ না পতা লাগা আছে এইটো সীমাপুৰ লাগা আছে চফি আৰু এইটো গ্ৰীণ টি আছে এইটো গ্ৰীণ টি নিচিনা আছে অলপ গ্ৰীণ টি বি নহয় এইটো অলপ কম জাৱল নিচিনা খুন্দাই গৈ আছে এইটো টেষ্ট কৰি চাব আৰু এইটো মই লাষ্ট হাফ পেন আছে পাতলা वाला একটা ভিতরে লাগা বলি রাম আৰু এইটো ফাইনালি এইটো একটা ফোন এইটো Amazon পৰা মই অৰ্ডাৰ কৰা লাগা আছে এইটো আইকল K777 আছে এইটো কিপেড ফোনে আছে এইটো অলরেডি বেটারি পাওয়ার বেশি আছে তো পাওয়ার ব্যাংক নিমিদিবি কাম হৈ যায় আৰু ফোন বি এনে কৰিব পাৰিম না এইটো কাৰণে সেই কিনা লাগা আছে অলরেডি এইটো বেছি ডাঙৰ আছে পকেট দিটো খালি না কিৰাবলি লা নহয় তো চাব এইটো কি কিনা আছে তে ফোনটো বি কিমান ডাঙৰ আছে দেখাই দিব এইটো পাৱাৰ বেংক নিমিদি লোৱা আছে মই এইটো না স্পেচিয়েলি ইয়াতে লাইট নাই এইটো কাৰণে পাক ইমান ডাঙৰ নেকি ফোনটো এইটো আছে এইটো চাইনিজ ফোন দৈ আছে এইটো স্পেচিয়েলি মই পাৱাৰ বেংক ইউজ কৰো বুলি মাঙা লাগা আছে পাৱাৰ বেংকটো আছে অলরেডি একটা আছে মই লাহা দেনা এইটো কাৰণে এইটো মাঙা আছে আৰু ইয়াতে এণ্টিনা বি আছে গৈ আছে এনেকা আছে পাঁচা কান লাগা বেক ফোন নিচিনা আছে ওয়াকি টকি নিচিনা এইটো ভিতরে ভিতরে কোটি খুলিয়ে কি জানে তো বেশি ভিতরে এইটো আছে ইমান ডাঙৰ নাই এইটো নিমিতি লোৱা আছে দে মই এইটো ভিতরেটো 10,000 লাগাই আছে 10,000 mAh আছে ভাল আছে ইনি ফোন মই এন্ড্রয়েড ফোন তো ইনি একবার দুইবার ইনি চার্জ করতে পারবো না এইটো কাৰণে মাঙা আছে স্পেশালি তো এইটোই আছে
বাকী তো একো নাই মই স্পেচিয়েলি এইটো ট্ৰফি আৰু এইটো কোন লাগি থাকিছে আৰু চিলিণ্ডাৰটো হ'লে এইটো কাম আৰু মেগী দি মেকুটো দুটা এইটো কিমান দিন খাব ভাত খোৱা নিচিনা খাব নিচিনা লাগি আছে এইটো জ্বলে আৰু এইটো কফি তাই কফি শান্তি কফি এইটো কি টেষ্ট কৰি চাব মই কিতাবা নাগায় কফি পঠাইছে টেষ্ট কৰি চাব পিছে থেংক ইউ এইটো কাৰণে আছে দে তো চলো এইটো মইলা ৰম আছে দে दूसरा है ना तो चलो नेक्स्ट वीडियो लग करो दे बाय बाय